নগাঁও জেলার ধূপগুড়িস্থিত এক আগশাৰীৰ ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠান হৈছে ধূপগুড়ি মডাৰ্ণ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল। 2003 চনত প্ৰতিষ্ঠা লাভ কৰা ধূপগুড়ি মডাৰ্ণ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলে বিগত 21 বছৰে পিছপৰা অঞ্চলৰ ছাত্ৰ ছাত্ৰীক মানৱ সম্পদ হিচাপে গঢ়ি তুলি আহিছে। বিদ্যালয়খনৰ আন্তঃগাঁথনিৰ লগতে শৈক্ষিক পৰিৱেশ আৰু অধিক উন্নতি কৰাৰ লক্ষ্যৰে বিদ্যালয়খন আগৰ ঠাইৰ পৰা ধূপগুড়িস্থিত ছাত্ৰাবাসৰ সন্মুখত স্থানান্তৰিত কৰা হয়। আজি বিদ্যালয়খনৰ নতুন গৃহৰ শুভ উদ্বোধন কৰা হয়। শুভ উদ্বোধনী অনুষ্ঠানত বিশিষ্ট শিক্ষাবিদ ৰফিকুল ইছলাম, আমচু নেতা মুশাৰফ হুছেইন কবিৰ, প্ৰবক্তা মকিনুৰ হুছেইন, সমাজসেৱক ৱাইজুল হকৰ লগতে কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত আছিল। লগতে অহা বছৰৰ পৰা ধূপগুড়ি মডাৰ্ণ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত ইংৰাজী মাধ্যমত পাঠদান দিয়াৰ সুব্যৱস্থা থাকিব বুলি বিদ্যালয় কৰ্তৃপক্ষই জানিবলৈ দিয়ে। আনহাতে আজি নতুন গৃহ শুভ উদ্বোধনী অনুষ্ঠানৰ লগত সংগতি ৰাখি বিদ্যালয়ৰ একাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ নৱাগত আদৰণি সভাও অনুষ্ঠিত হয়। মডাৰ্ণ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ একাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ আদৰণীয় সভা আৰু নতুন বিল্ডিং গৃহৰ উদ্বোধনী অনুষ্ঠানত আহি পেলাই যথেষ্ট ভাল লাগিছে। এই অঞ্চলৰ অভিভাৱকসকলক লগ পাইও ভাল লাগিছে। এই স্কুলৰ বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি তেখেতৰ প্ৰচেষ্টাত বিদ্যালয়খন যেনেকৈ আগবাঢ়ি গৈছে, মই ভাবোঁ ভৱিষ্যতে এইটো এটা বহুত ডাঙৰ ইনষ্টিটিউচন হ'ব। আমি আশা ৰাখোঁ যে এই অঞ্চলৰ কাৰণে এই অনুষ্ঠানটো এটা বৃহৎ অনুষ্ঠানলৈ পৰিৱৰ্তন হওক। তাত ৰাইজৰ সহায় সহযোগ লাগিব, আমি আৰু অলপ কষ্ট কৰিব লাগিব। এই অঞ্চলৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ যিটো তেওঁলোকে মানে শিক্ষা দি আছে, শিক্ষা প্ৰণালীটো ভাল লাগিছে আৰু ৰাইজ আগবাঢ়ি আহিলে নিশ্চয় আৰু যথেষ্ট ভাল হ'ব। ধূপগুড়ি মডাৰ্ণ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল, আজি মই ইয়াত উপস্থিত হৈ মই যিটো ভাল লাগিছে আৰু যিটো পৰিৱেশ দেখা পাইছোঁ, এটা উখল মাখল পৰিৱেশ, শিক্ষানুৰাগী ব্যক্তিসকলৰ যথেষ্ট এটা ভাল লগা মুহূৰ্ত। এটি আশাৰ বতৰা কঢ়িয়াই অচিৰেই যেন এই বিদ্যালয়ে এই বৃহত্তৰ অঞ্চললৈ এটি খুব সুনাম কঢ়িয়াই আনিব, সেই কথা আজি ওপৰৱালাৰ ওপৰত ভৰসা কৰি নিশ্চিতভাৱে ক'ব পাৰি। আজি এই বৃহত্তৰ অঞ্চল, আজি আপুনি ঠিকেই কৈছে যে আজি যুৱ সমাজ অপৰাধজনিত কামত, বিভিন্ন কামত জড়িত হৈছে। মই আশা কৰিম যে এই বিদ্যালয়ৰ জৰিয়তে এই বৃহত্তৰ অঞ্চলত এটা পজিটিভ ৱে এটা ক্ৰিয়েট হ'ব, এটা খুব সুন্দৰ তেওঁলোকে এটা মেছেজ আজিৰ এই নৱাগত আদৰণি সভাৰ জৰিয়তেও পাইছে। ইতিমধ্যে আমাৰ অতিথিসকলক কৈছে, অভিভাৱকসকলক যথেষ্ট উৎসাহ দেখিছোঁ আৰু এই বিদ্যালয়ৰ গুণগত শিক্ষা প্ৰদানত অলপ আগৰণুৱা। মই এই আজি বিগত প্ৰায় 5 বছৰে মই দেখিছোঁ এই বিদ্যালয়খনে খুব সুন্দৰ এটা বাতাৱৰণ কঢ়িয়াই আনিছে। নীতিগত শিক্ষাৰ ওপৰত, নৈতিক শিক্ষাৰ ওপৰত যথেষ্ট গুৰুত্ব প্ৰদান কৰিছে আৰু অধ্যক্ষ ডাঙৰীয়া জনাইছে অহা বছৰৰ পৰা তেওঁলোকে এই ধূপগুড়ি মডাৰ্ণ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত ইংৰাজী মাধ্যমতো তেওঁলোকে পাঠদান আৰম্ভ কৰিব। গতিকে নিশ্চয় এটা ভাল খবৰ আশা আমি কৰিব পাৰি যে এই অঞ্চলে এটা খুব সুন্দৰ বাতাৱৰণ সৃষ্টি কৰিছে। মই আশা কৰিম যে এই বিদ্যালয় দিনক দিনে উন্নতিৰ ফালে আগুৱাই যাওক আৰু মই অনুৰোধ কৰিম অভিভাৱকসকলক, বৃহত্তৰ অঞ্চলৰ শিক্ষানুৰাগী ৰাইজক যে অনুষ্ঠানখনক আপোনালোকে খুব সুন্দৰকৈ আগুৱাই যোৱাত সহযোগ কৰক আৰু সুশিক্ষাৰ যাতে আমাৰ এই অঞ্চলত শান্তিৰ পৰিৱেশ, এটা উন্নতিৰ পৰিৱেশ যাতে আহে, আমি প্ৰত্যেকেই যাতে শান্তিৰে বসবাস কৰিব পাৰোঁ, উন্নতিৰ ফালে আগুৱাই যাব পাৰোঁ, তাৰ কাৰণে আপোনালোকে প্ৰত্যেকেই সহযোগিতা। পশ্চিম অঞ্চলত, বিশেষকৈ সংখ্যালঘু অধ্যয়িত অঞ্চলত, এই ধূপগুড়ি মডাৰ্ণ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলে এক শিক্ষাৰ ৰেঙনি কঢ়িয়াই লৈ আহিছে আৰু যিহেতু এই অঞ্চলত এতিয়াও গুণগত শিক্ষাৰ তেনে কোনো প্ৰতিষ্ঠান গঢ় লৈ উঠা নাই, গতিকে তেনে পৰিস্থিতিত সংখ্যালঘু অধ্যয়িত অঞ্চলত এই বিদ্যালয়খনে আগন্তুক দিনসমূহত শিক্ষাৰ গুণগত শিক্ষা প্ৰদান কৰিব, সুশিক্ষিত শিক্ষিত কৰিব
আৰু এই অঞ্চল আৰু সমাজলৈ এক অৰিহণা যোগাব। ইতিমধ্যে তেখেতসকলে অহা বছৰৰ পৰা ইংৰাজী মাধ্যমৰো পাঠ্যক্ৰম আৰম্ভ কৰিব। গতিকে আমি আহ্বান ৰাখিম যে সমগ্ৰ ধুবাগৰীবাসী ৰাইজ, শিক্ষাৰ প্ৰতি আগ্ৰহী ৰাইজসকল এই অনুষ্ঠানৰ লগত জড়িত হওক, তেখেতসকলৰ সন্তানসকলক উচ্চ শিক্ষাৰে শিক্ষিত কৰক আৰু দেশ তথা সমাজলৈ একো একোজন মানৱ সম্পদ হিচাপে গঢ় দি পেলাই সমাজৰ উন্নতিৰ কাৰণে বিশেষ পদক্ষেপ গ্ৰহণ কৰক। এই স্বাগতে মই এই অনুষ্ঠানৰ সমূহ বিষয়ববীয়া সঞ্চালক মহোদয়, অধ্যক্ষ মহোদয়লৈ ধন্যবাদ ৰাখিছোঁ আৰু যি গুণগত শিক্ষা ইতিমধ্যে তেওঁলোকে প্ৰদৰ্শন কৰিছে, ইতিমধ্যে বিভিন্ন ধৰণৰ ফলাফলসমূহত তেখেতসকলে সুখ্যাতিৰে সুখ্যাতি অৰ্জন কৰিছে। গতিকে অনাগত দিনসমূহতো যাতে ঠিক তেনেধৰণে একে শিক্ষাৰ যিটো প্ৰগতি এইটো বৰ্তাই ৰাখে তাৰ কাৰণে আমি আশা ৰাখিছোঁ। বতদৰাৰ পৰা দিলদাৰ হুছেইনৰ ৰিপৰ্ট, অসম টুডে।